পাৰোঁ আজিৰ পৰা সংকল্প ল'ব লাগিব। যোৱা সময়ছোৱাত আমি বিভিন্ন দলে নিৰ্বাচনত অৱতীৰ্ণ হৈছে, কাৰোবাৰ নাঙল, কাৰোবাৰ হাত, কাৰোবাৰ কাঁচি হাতুৰি তৰা, বহুতে হয়তো ইভিএমত যেতিয়া ভোট দিবলৈ যাব তেওঁলোকে দেখিব যে মই চিপিএমৰ মানুহ, আমাৰ কাঁচি হাতুৰি তৰা ইয়াততো নাই, গতিকে তেওঁ লাগিব হাহাকাৰ। বহুতে দি আছে হাতত ভোট, তাতে দেখিব এইবাৰতো হাত নাই, ক'ত দিম ভোট। কিছুমানৰ আছে নাঙল, তেওঁলোকৰ বাৰু অসুবিধা নহ'ব। কিন্তু সেইকাৰণে মই কৈছোঁ যে আমাৰ ৰাজনৈতিক মহাজোঁটৰ প্ৰতিটো পাৰ্টীৰ নেতৃবৰ্গ ঘৰে ঘৰে গৈ মানুহক বুজাব লাগিব। এই নিৰ্বাচনত বৰমা সমষ্টিত আমাৰ সকলোৰে প্ৰতীক হৈছে এটা, সেইটো হ'ল নাঙল, সেইটো হ'ল নাঙল, যাতে তাত গৈ ইভিএমত যায় আমাৰ হাহাকাৰ নালাগে। কিয়নো সাধাৰণ মহিলাই হওক বা অশিক্ষিত মানুহে যায় কিন্তু ইভিএমত সেই গণ্ডগোলটো হোৱাৰ সম্ভাৱনা আছে। গতিকে মই বিশেষ কথাও নকওঁ, ইতিমধ্যে কৈছে আমাৰ যে এইবাৰ মহাজোঁটৰ চৰকাৰ হ'ব। আমি কেলৈ মহাজোঁট বনাইছোঁ? সাম্প্ৰদায়িক জনবিৰোধী বিজেপি চৰকাৰক শাসনৰ গাদীৰ পৰা উৎখাত কৰাৰ কাৰণে আমি সাতটা ৰাজনৈতিক দল একত্ৰিত হৈছোঁ। এককভাৱে যোৱা সময়ছোৱাত আমি প্ৰচাৰ কাৰ্য কৰিছোঁ আৰু অসমৰ ৰাইজে ইতিমধ্যে দ্বিতীয় পৰ্যায়ত, প্ৰথম দ্বিতীয় পৰ্যায়ত মহাজোঁটৰ পক্ষে ৰায় দিছে আৰু তৃতীয় পৰ্যায়ত বিজেপি সম্পূৰ্ণভাৱে সুনিশ্চিত কৰি দিব এইটো মহাজোঁট। প্ৰবীণ বড়ো তেওঁ